নমস্কাৰ, মাধৱ পল্ট্ৰি ফাৰ্মৰ তৰফৰ পৰা আপোনালোক সকলোকে আজি আকৌ স্বাগতম জনালোঁ। আজি আমাৰ ডে নম্বৰ 17, মানে আমি আজি 17 নম্বৰ দিন কৰি দিছোঁ। গতিকে 16 দিন আমি ইতিমধ্যে অতিক্ৰম কৰিলোঁ। 16 দিনটোৰ পৰা ভালে গ'ল। আমাৰ বৰ্তমানলৈকে মৰ্টেলিটি আমাৰ এটাও হোৱা নাই। যি পেৰেলাইজ পোৱালিটো মৰ্টেলিটি হ'ল, সেইটোৱে মৰ্টেলিটি। আমাৰ বৰ্তমান বেলেগটো মৰ্টেলিটি আৰু হোৱা নাই। যিহেতু এতিয়া ঠাণ্ডাৰ দিন, নতুন যিসকল নতুন ফাৰ্মাৰ সেইসকলে ব্ৰিডিং কৰিব নাজানিব পাৰে, সেয়েহে মই ডে ওৱানৰ পৰা দেখাই আছোঁ যে কেনেকৈ ব্ৰিডিং কৰিব। আৰু ছাকচেছো হৈছোঁ যে এটাও মই মৰ্টেলিটি এটাও হ'ব দিয়া নাই পেৰেলাইজটোৰ বাহিৰে। গতিকে আনদিনাৰ দৰে আজিও আমি কি কৰিম, পোৱালিখিনি চাই লওঁ। গতিকে 17 নম্বৰ দিনত আমি কি কৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। পোৱালিখিনি কেনেকুৱা অৱস্থাত আছে বা কি খাবলৈ কেনেকুৱা দিম, সেইটো আজি আমি চাই লওঁ। গতিকে বলক চাই লওঁ। গতিকে আনদিনাৰ নিচিনা কি কৰিম, আমি আগতে ফাৰ্ষ্ট আমি ঢাকনিখন গুচাই লওঁ। ঢাকনিখন গুচাই কিনে আমি কি কৰিম, পোৱালিখিনি চাই লওঁ যে কেনেকুৱা অৱস্থাত আছে। চাওক, পোৱালিখিনি এক ধুনীয়া অৱস্থাত আছে। সিহঁতে মানে খাব বিচাৰি আছে। গতিকে যিহেতু ৰাতি দানা পানী সিহঁতক ৰাতি নিদিওঁ, সন্ধিয়াতে দিওঁ, গতিকে এতিয়া দানা পানী শেষ কৰি কিনে সিহঁতে কি কৰিছে, দানা পানী বিচাৰি আছে। গতিকে এতিয়া আমি দানা পানী দিম অকণমান সময় পিছত। তাৰপিছত আৰু কালি আমি যিটো এণ্টিবায়'টিকটো ইউজ কৰিলোঁ, যদি আপোনালোকৰ ফালে যদি কাষে আশে পাশে যদি বেমাৰ লগা নাই, তেতিয়াহ'লে কি কৰিব, সেই এণ্টিবায়'টিকটো ইউজ নকৰিলেও হ'ব। আমাৰ এইফালে কি হৈছে, যিহেতু চাৰিওফালে মানে বেমাৰ লাগি গৈছে, সেয়েহে আমি এণ্টিবায়'টিক ইউজ কৰিছোঁ ছেফটিৰ কাৰণে, যাতে এটেক কৰিব নোৱাৰে। গতিকে এণ্টিবায়'টিকটো আমি এদিনেই ইউজ কৰিছোঁ। বেছিকৈ ইউজ কৰিলে আকৌ সিহঁতৰ গ্ৰ'থটো মানে সঠিকমতে নহ'ব, সেয়েহে আমি এণ্টিবায়'টিকটো কালি ইউজ কৰিলোঁ। গতিকে আজি আমি আৰু একো ইউজ নকৰোঁ। আজি আমি সিহঁতক খালি দানা আৰু পানীটো সিহঁতক খাবলৈ দিম। গতিকে মই দানৰ পাত্ৰ আৰু পানীৰ পাত্ৰটো উঠাওঁ, মানে আপোনালোকে ভিডিঅ'টো অকণমান সময় চাই থওঁ। আজি আমি ডাঙৰ পাত্ৰত মানে দানাটো দিম, যিহেতু চিটিয়াই চিটিয়াই দিলে ইমান মানে দিব নোৱাৰে। গতিকে দানা আমি কি কৰিম, ডাঙৰ পাত্ৰটোতে দানাটো দিম, তেতিয়াতে জিটিয়াইছে তেতিয়াই খাই থাকিব। আমি ষ্টাৰ্টাৰ দানা আনিছোঁ, দানাৰ পৰিমাণ ইয়াৰ প্ৰায় আধা কেজিতকৈ ওপৰত দিছোঁ। আমি আজি এবাৰত দানাৰ পৰিমাণটো বঢ়াই দিছোঁ, প্ৰায় আধা কেজিৰ ওপৰত আছে দানা। আমি ৰাতিপুৱাই এবাৰতে দিছোঁ। গতিকে এতিয়া দানাৰ পৰিমাণটো প্ৰায় বঢ়াই গৈ থাকিব লাগিব। 1.5 কেজিৰ পৰা 2 কেজি দানা সিহঁতে খাব এদিনত। গতিকে আমি কি কৰিছোঁ, দানাৰ পৰিমাণটো এতিয়া প্ৰায় এবাৰত আধা কেজিৰ ওপৰত মানে বঢ়াই দিছোঁ। গতিকে আপোনালোকে যদি তেনেকৈ কৰিছে, তেতিয়াহ'লে কি কৰিব, দানাৰ পৰিমাণটো অকণমান বঢ়াই দিব, যি কাৰণ সিহঁতে এতিয়া বৰ্তমান খাব পৰা হৈছে। গতিকে দানাটো এতিয়া আমি ভৰাইলোঁ। গতিকে ইয়াৰ আমি সিহঁতক এতিয়া দানাটো খাবলৈ দিলোঁ, সিহঁতে বৰ্তমান খাই আছে। প্ৰায় কেনেকুৱা কাৰ যুঁজা লাগিছে চাওক আপোনালোকে, যিহেতু সিহঁতে ৰাতিটো দানা খাবলৈ পোৱা নাছিল। এতিয়া প্ৰায় দিছোঁ দানা। গতিকে মই যিখিনি পাৰোঁ আপোনালোকক শিকাবলৈ চেষ্টা কৰিলোঁ বা কৰি দেখাবলৈ চেষ্টা কৰিলোঁ। যদি কিবা ভুল ভ্ৰান্তি হৈছে আপোনালোকে দেখাই দিব যে এইটো হোৱা নাই বা সেইটো হোৱা নাই। মই যিখিনি জানো সেইখিনি কৰিছোঁ বা আপোনালোকক কিবা এটা সাহস দিবলৈ চেষ্টা কৰিছোঁ। গতিকে এইখিনিয়ে, আজি আমি কোনো এণ্টিবায়'টিক ইউজ নকৰোঁ। জাষ্ট আমি কুহুমীয়া গৰম পানী দিম, আৰু কুহুমীয়া গৰম পানী প্লাছ জাষ্ট আমি দানাটো দিলোঁ আধা কেজিৰ ওপৰত। আজিৰ ভিডিঅ'টো ইমান দীঘলীয়া নকৰোঁ। তো এতিয়া আমি কুহুমীয়া গৰম পানী দিম। কুহুমীয়া গৰম পানী দিয়াটো বাৰু ইমান আমি নেদেখাওঁ। গতিকে এইখিনিয়ে, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব,
আৰু চেনেলটো নতুন যদি আহিছে ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো টিপি ল'ব।